প্ৰথম বাৰ কাৰণে ভোটদান কৰিছে কন্যা আৰু পৰিয়ালৰ বাকী সকলো আছে এইটো এটা গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ ইয়াত বুলিয়ে নহয় মই যিমানখিনি খবৰ পাইছো সকলো ঠাইতে আহিছে এইটো এটা ভাল কথা আজি ভোট গ্ৰহণ কৰা সকলো সমষ্টিতে আপুনি আশাবাদী মই আশাবাদী মিত্ৰজ্যোতিৰ পাছত সকলে জিকিব মই আশাবাদী গভীৰ আশাবাদী মই আগৰ পৰা কৈ আছো যি এক অভূতপূৰ্ব সঁহাৰি সকলো ঠাইতে পৰিলক্ষিত হৈছিল বিভিন্ন ঠাইত গৈ যিখিনি খবৰ আছে আমাৰ হাতত মই বুলিয়ে নহয় সকলো ভোটাৰে এটা নতুনত্ব পাইছে আজি যিসকলে আগৰ পৰা ভোট দি আহিছে সেইসকলে এনেকুৱা পৰিৱেশ পৰিস্থিতিটো কেতিয়াও পোৱা নাই নতুন ভোটাৰৰ কথা সুধিয়া মোৰ কন্যাই আজি ভোট দিছে তেওঁ প্ৰথমবাৰ দিছে আগতে এনেকুৱাও পোৱা নাই এনেকুৱাও পোৱা নাই এবাৰ প্ৰথমবাৰৰ বাবে মই ভোট দিবলৈ লৈছোঁ বহুত ভাল লাগিছে বহুত লাকি ফিল কৰিছোঁ দেউতা যিহেতু এবাৰ উঠিছে হিজ অলছ' আৰ ৰিপ্ৰেজেণ্টেটিভ আৰু মই ভাবোঁ যে আগৰবাৰৰ দৰে এইবাৰো বোকাখাটৰ ৰাইজে একে মৰম আৰু আদৰেৰে দেউতাক আঁকোৱালি লয় আৰু ভোট দি জয় যুগুলো কেনেকুৱা অভিজ্ঞতা আপোনাৰ ভাল লাগিছে বহুত ভাল লাগিছে